প্ৰত্যেকগৰাকীয়ে খুব ধুনীয়াকৈ সহযোগ কৰিছে। হাত চাপৰে বজায়ে হওক, লগত গায়েই হওক, নাচিয়ে হওক, মিচিক মাচাক হাঁহিৰেই হওক, কিন্তু অথনিৰপৰা যিসকলে অকল হাঁহিৰে কাম চলাইছে, এবাৰ তেখেতসকলকো অনুৰোধ জনাইছোঁ আৰু সকলোৱে আৰু যিসকল থিয় হৈ আছে বহি আছে, গান গাব নালাগে, লাজ লাগিছে বুজিছোঁ, অকল ভগৱানৰ নাম লৈ দিলেই হ'ল, ৰামৰ ৰামহে ক'ব লাগে, সেইটোতো ক'বই পাৰোঁ, হয়নে নহয়? ঠিক আছে, গতিকে আমি কি কৰিম, সকলোৱে প্ৰথমে হাত চাপৰি আৰম্ভ কৰিম, জোৰে জোৰে সকলোৱে হাত চাপৰি বজাম সকলো দেই, আৰু তাৰপাছত আমি গান আৰম্ভ কৰিম, হ'বনে? ঠিক আছে, এক দুই, এক দুই তিনি, সকলোৱে সকলোৱে এইফালে নাই দেখা দেই, নাই বজোৱা, জয়া।